মই কামিনী নাজাৰীক 1981 চনত বড়ো সাহিত্য সভাৰ 22তম অধিৱেশনত দুধনৈত লগ পাইছিলোঁ। তেওঁক লগ পোৱাৰ আগেয়ে মোৰ এটা ধ্যান মানে এটা চিন্তা আছিলে যে দক্ষিণ পাৰত থকা বড়ো কৃষ্টি বড়ো মানে কালচাৰেল দলসমূহ কেনেকৈ অলপ উন্নত পৰ্যায়ৰ বৰ্তমান যুগৰ লগত খাপ খোৱা নিচিনাকৈ কেনেকৈ উন্নত কৰিব পাৰি সেইটো চিন্তা চৰ্চা কৰি থকা হৈছিল। মই নিজেও বড়ো বাৰ দলৰ কৃষ্টি শাখাৰ সম্পাদক আছিলোঁ। তেতিয়াৰ মই তেতিয়াৰ পৰা চিন্তা চৰ্চা কৰি আছিলোঁ। যেতিয়া মই 81 চনত দুধনৈত তেখেতক লগ পালোঁ তেতিয়াই মই চিন্তা কৰিলোঁ যে এখেতৰ হতুৱাই আমি দক্ষিণ পাট অলপ মানে যিখিনি মানে কৰণীয় আছে অৰ্থাৎ বিশেষকৈ কৃষ্টিৰ ক্ষেত্ৰত তেওঁৰ পৰা কি অৱদান পাব পাৰি সেইটো চিন্তা কৰি তেখেতক মই দুধনৈৰ লগ ধৰি তেওঁৰ লগত আলাপ আলোচনা কৰিলোঁ আৰু তেখেতক মই দক্ষিণ পাৰলৈ আনিলোঁ। আনি অৱশ্যে প্ৰথমে মই আমাৰ ঘৰতে তেখেতক ৰাখিলোঁ। ৰখাৰ পাছত বেলেগ এঘৰত তেখেতক স্থায়ীভাৱে ৰখাৰ কাৰণে ব্যৱস্থা কৰিলোঁ আৰু তেতিয়াৰ পৰাই তেওঁৰ সহযোগত দক্ষিণ পাৰত থকা বড়ো কৃষ্টি দলসমূহ বিশেষকৈ আমাৰ ইয়াত তেতিয়া বড়ো কৃষ্টি আছিলে মেজেংপাৰা মাছপাৰা তিনিকন্যা ফকিৰপাৰা চাৰাপাৰা এইকেইটা কৃষ্টি দল আছিলে। সেই কৃষ্টি দলসমূহক মানে মই গোট খুৱাই তেওঁৰ লগত আলাপ আলোচনা কৰি তেখেতে কেনেকৈ আমাৰ কৃষি দলসমূহ কিছু উন্নত পৰ্যায়লৈ নিব পৰা হয় সেই বিষয়ে মই তেখেতৰ লগত কথা পাতিলোঁ আৰু তেখেতেও কৈছিলে যে হয় আৰু কি এই ক্ষেত্ৰত মই যিমানখিনি পাৰোঁ আপোনালোকক যদি লগা হয় তেতিয়াহ'লে মই সহায় কৰিম এইবুলি তেখেতে কথা দিছিল। আৰু কথা দিয়াৰ পাছতে তেখেতে আমাৰ ইয়াত থাকিল। থকাৰ পিছত তেখেতক অৱশ্যে আন এটা প্ৰসংগত আনিব লাগিব। আমাৰ তেখেত স্বৰ্গীয় ৰাজেন পাম ডাঙৰীয়া আছিলে তেখেতৰ সমসাময়িক তেখেত গতিকে তেখেতৰ লগতেই আলাপ আলোচনা কৰি ঠিক আমাৰ ইয়াত থকা লোৱাৰ বিষয়ে চিন্তা চৰ্চা কৰিও এই অঞ্চলত থকা কৃষ্টিসমূহ উত্তৰ পাৰৰ সমপৰ্যায়ৰ কৰি তোলাৰ বাবে তেখেতে আমাক কথা দিছিল আৰু সেই কথা অনুসৰিয়ে তেখেতে মাছপাৰা মেজেংপাৰা তিনিকন্যা ফকিৰপাৰা আৰু চাৰাপাৰা এই কৃষ্টি দলসমূহ প্ৰথম প্ৰথম তেখেতে কি কৰিছিলে গোট খুৱাই মানে কৰ্মশালা পাতি কৃষ্টি প্ৰদৰ্শন দিহা কৰিছিল আৰু সেই সময়তে তেখেতে উত্তৰ পাৰৰ পৰা কৃষ্টি দল এটা আফলাগাঁৱৰ আফলাগাঁৱৰ কৃষ্টি দল এটা আনি তেখেতে ইয়াত মানে একে পৰ্যায়ৰ মানে নৃত্য প্ৰদৰ্শন কৰাৰ এটা কৰ্মশালা গঠন কৰিছিল। তো এই পৰ্যায়লৈ আছিলে। তাৰপিছত তেখেতৰ সহযোগতেই আমাৰ চৰকাৰৰ অনুষ্ঠান কৃষ্টি সঞ্চালকালয় ৰবীন্দ্ৰ ভৱনৰ লগত যোগাযোগ ৰখা হ'ল। ৰাখি তাত মানে ৰেজিষ্টাৰভুক্ত কৰাৰ পিছত তেওঁলোকৰ সহযোগত আমাৰ কৃষি দলসমূহ বাহিৰলৈ নিয়াৰ এটা মানে সুযোগো তেখেতে কৰি দিছিল। যেনে অসমত যিমানবোৰ কৃষ্টি সংস্কৃতিৰ অনুষ্ঠান প্ৰতিষ্ঠান হয় ক'ৰবাত কৃষ্টি বিশেষকৈ চৰকাৰী বা বেচৰকাৰী অনুষ্ঠানসমূহত যেতিয়া অসম চৰকাৰে কৃষ্টি প্ৰদৰ্শন কৰাৰ সুযোগ দিছিল তেতিয়া আমি আমাৰ ফালৰ পৰা দলগতভাৱে বিশেষকৈ মাছপাৰা মেজেংপাৰা আৰু এই অঞ্চলৰ কৃষ্টি অনুৰাগী ব্যক্তিসকলক বিশেষকৈ শিল্পীসকলক লৈ আমি বাহিৰলৈকে যোৱাৰ এটা সুযোগ লৈছিলোঁ আৰু তেখেতে সেই সুযোগ কৰি দিছিল। সেই সময়তে তেখেতে 1983 চনত সংগীত নাটক একাডেমিৰো বঁটা লাভ কৰে। লাভ কৰাৰ প্ৰাক মুহূৰ্তত তেখেতে আমাক কৈছিলে যে এই অঞ্চলৰ পৰা মই এটা দল মানে দিল্লীলৈকে লৈ যাম। মোৰ যিটো সংগীত নাটক একাডেমিৰ পুৰস্কাৰ আছে সেই পুৰস্কাৰখিনি গ্ৰহণ কৰাৰ বাবে মই এটা দল লৈ যাম বুলি তেখেতে মেজেম্পাৰৰ পৰা এটা দল লৈ গৈছিল আৰু সেই মেজেম্পাৰ দলত হৈছে আমাৰ মাজৰে পৰাই মানে বচা বচা শিল্পীটো লৈ গৈছিল আৰু দিল্লীত প্ৰদৰ্শনৰ সুযোগ দিছিল। তেনে কৰাৰ পিছত লাহে লাহে 1984 চনত অসমৰ মুখ্যমন্ত্ৰী তেতিয়াৰ মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াই যেতিয়া মেন অফ দ্য ইয়াৰ এটা পুৰস্কাৰ পালে চৰকাৰৰ তেতিয়াই আমাৰ দলৰ পৰা পুনৰ তেখেতে কলিকতালৈকে এটা দল সাংস্কৃতিক দল লৈ গৈছিল আৰু কলিকতাৰ মানে হিতেশ্বৰ শইকীয়া সন্মান প্ৰদৰ্শন কৰাৰ বাবে তেখেতে যেতিয়া বঁটা লাভ কৰিছিল সেই বঁটা গ্ৰহণ কৰাৰ মানে প্ৰাক মুহূৰ্তত আমি তেখেতক তাতে গৈ সন্মান জনাইছিলোঁ। ইয়াৰ পাছত তেখেতে অৱশ্যে আমাৰ অকল আমাৰ ইয়াতে নহয় আমাৰ এইখিনি কৃষি দলসমূহ চোৱা চিতা কৰাৰ পিছত তেখেতে কামৰূপলৈকেও গৈছিল। কামৰূপ তেনেকৈ কামৰূপৰে গৈছে মানে এই ইয়াত থকাৰ পাছত মানে হেৰি শেষ সীমা বুলি ক'ব পাৰি। তাৰপিছত পুনৰ তেখেতে উত্তৰ পাৰৰ লগত যোগাযোগ ৰাখি
আমাক আৱশ্যক পথে তেখেতে যিখিনি মানে হেৰি সংস্কৃতি প্ৰদৰ্শনৰ বাবে বা কৃষ্টি প্ৰদৰ্শনৰ বাবে আৱশ্যক হয় সেইখিনি তেখেতে কি কৰিছিলে আমাৰ দক্ষিণপাৰৰ পৰাও উত্তৰপাৰলৈ মানুহ লৈ গৈছিল, বিশেষকৈ লাংগাৰাম খাকলোৱাৰী বা তেনেকৈ কবিন দৈমাৰী এনেকৈ ব্যক্তিসকলক তেখেতে লগত লৈ উত্তৰপাৰলৈকে মানে ধাবিত হৈছিল বা লৈ গৈ এয়া দক্ষিণপাৰৰ যিটো বাদ্য বাজনা সেই বাদ্য বাজনাখিনি উত্তৰপাৰত প্ৰয়োগ কৰিছিল বা প্ৰদৰ্শন কৰি দেখুৱাইছিল। অৰ্থাৎ মানে এক কথাত আমি এইখিনি কথা ক'ব পাৰোঁ যে দক্ষিণ গোৱালপাৰাত যি লোককৃষ্টিৰ পৰম্পৰা আছিলে সেই পৰম্পৰাক তেওঁ কিছু হ'লেও বহিৰ্জগতত প্ৰকাশ কৰাৰ কাৰণে অহৰহ প্ৰচেষ্টা চলাইছিল ইয়াৰ শিল্পীসকলৰ আন্তৰিক সহযোগিতাৰ ফলত। এতিয়া প্ৰশ্ন হ'ল তেখেত আজি আমাৰ মাজৰ পৰা স্বৰ্গগামী হ'ল, তেখেতৰ কৰ্মৰাজি সন্দৰ্ভত নতুন প্ৰজন্মক চিনাকি কৰাই দিবৰ কাৰণে আমি যিসকলে তেওঁৰ বৰঙণি লাভ কৰিছোঁ তেখেতৰ এই যি কৰ্মৰাজি বা তেখেতৰ যিখিনি ত্যাগ, এই ত্যাগ আৰু তেখেতৰ কষ্ট, এই যিটো বিনিময়, সেই বিনিময় আমি কিছু স্মৃতিৰ চাৰণ কৰাৰ কাৰণে বা তেখেতৰ স্মৃতিৰ সন্দৰ্ভত আমি যিসকলে তেওঁৰ অনুগামী বা তেখেতক যিসকলে আমি পাইছোঁ ব্যক্তিগতভাৱে বা বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ জৰিয়তে বা বিভিন্ন ঠাইত চৰকাৰী যিবোৰ কাৰ্যসূচীত ৰূপায়ণ কৰিবৰ কাৰণে সেইসকল শিল্পী বা সেইসকল ব্যক্তিয়ে আজি তেখেতৰ অনুপস্থিতিত তেওঁৰ কৰ্মময় জীৱন সন্দৰ্ভত আপুনি কিবা এটা অনুভৱ বা কিবা পদক্ষেপ লোৱাটো উচিত বুলি ভাবেনে? হয়, নিশ্চয় ভাবিব লাগিব, কাৰণ তেখেত আজি নাই। যিজন ব্যক্তি নেকি বড়ো সমাজত অস্তাত উপাধিৰে মানে বিভূষিত হৈছিল সেইজন ব্যক্তিক বৰ্তমান প্ৰজন্মই নোহোৱাৰাগৈ অৰ্থাৎ তেখেতৰ মনত নেপেলোৱাকৈ থকাটো মানে আমাৰ ক্ষেত্ৰত বৰ দুখ মানে দুখ লগা বিষয় হ'ব। আৰু কিয়নো তেখেত নথকা হ'লে, তেখেতে দক্ষিণপাৰলৈ নহা হ'লে উত্তৰপাৰৰ আৰু দক্ষিণপাৰৰ যিটো আমাৰ সংস্কৃতিৰ বিনিময় সেই বিনিময়টো নিশ্চয় নঘটিলেহেঁতেন বুলি মই ভাবোঁ। তাৰে উদাহৰণস্বৰূপে 1985 চনত যেতিয়া গণপৰিষদৰ অসম চৰকাৰৰ গণপৰিষদৰ এক বছৰীয়া কাৰ্যকাল পূৰ্ণ হ'ল তেতিয়া গোটেই ভাৰতৰ সংস্কৃতি দলসমূহক আনি গুৱাহাটীত মানে প্ৰদৰ্শন কৰিছিল। তেতিয়া কিন্তু উত্তৰপাৰৰ কৃষ্টি দল আৰু দক্ষিণপাৰৰ কৃষ্টি দলৰ এইটো পাৰ্থক্যটো ওলাই পৰিছিল। অৰ্থাৎ বিশেষভাৱে উত্তৰপাৰৰ মানুহখিনিয়ে ৰেইনব' ক্লাব বা উমুক ক্লাব তুমুক ক্লাব ঠিক তেনেকৈ ক্লাববিলাকত সেই বেছিকৈয়ে তেওঁলোকে মানে কৃষ্টি চৰ্চা কৰি চলাইছিল, কিন্তু আমাৰ দক্ষিণপাৰত মানে কৃষ্টি দল হিচাপে এই কৰিছিল, এইবিলাক চৰ্চা কৰিছিল। গতিকে তেনেক্ষেত্ৰত দক্ষিণপাৰৰ মানে যিটো বাৰ্দৈশখিলা নৃত্য আছে সেই বাৰ্দৈশখিলা নৃত্যটো উত্তৰপাৰৰ কৃষ্টি দলে মানে হেৰি কৰিব পৰা নাছিল, প্ৰদৰ্শন কৰিব পৰা নাছিল বা সেই প্ৰতি সেই নৃত্যৰ প্ৰতি মানে তেওঁলোকৰ অভিজ্ঞতা নাছিল। তো তেনেক্ষেত্ৰত নাৰ্জিয়াৰীয়ে খুব চেষ্টা কৰি উত্তৰপাৰ দক্ষিণপাৰৰ একেলগে মানে প্ৰদৰ্শন কৰাৰ এটা ব্যৱস্থা কৰিছিল। গতিকে যিটো যিজন ব্যক্তিয়ে নেকি উত্তৰপাৰ দক্ষিণপাৰৰ মানুহখিনিক মানে একগোট খুৱাই বড়ো নৃত্য দলটো মানে উচ্চ পৰ্যায়লৈ লৈ গ'ল, তেনে এজন ব্যক্তিক বৰ্তমান প্ৰজন্মই বৰ্তমানৰ শিল্পী সমাজে যদি স্মৰণ নকৰে বা তেওঁৰ অৰিহণাটো যদি গ্ৰহণ নকৰে তেতিয়াহ'লে আমাৰ মানে আচলতে কৃষ্টিখিনি বেছিদিন জীয়াই থাকিব বুলিও মানে অনুমান কৰা নাযায়। গতিকে তেনেক্ষেত্ৰত আমাৰ নতুন চামে নতুন শিল্পী সমাজে তেখেতক সুহৰি তেওঁৰ কৰ্মৰাজিখিনি পুনৰবাৰ মানে হেৰি কৰাটো তেওঁৰ যিটো কাৰ্যাৱলী সেই কাৰ্যাৱলীখিনি পৰ্যালোচনা কৰি আমাৰ নৃত্য নৃত্যসমূহ বা বৰ নৃত্যসমূহ মানে ভৱিষ্যতে যাতে উজ্জ্বল হয় বা জীয়াই থাকিব পাৰে সেইটো ব্যৱস্থা লোৱাটো উচিত বুলি মই ভাবোঁ। এতিয়া আজি ধৰক তেখেতৰ মৃত্যু প্ৰায় 12 বছৰ অতিবাহিত হ'ল, এই 12 বছৰে আমি তেখেতৰ প্ৰতিভাক বা তেখেতৰ যি কৰ্মৰাজিক স্মৰণ কৰাৰ কাৰণে কিবা অনুষ্ঠান বা বিভিন্ন কিবা কাৰ্যসূচী আমি হাতত লৈছোঁনে বাৰু? ইতিমধ্যে অৱশ্যে ঠিক তেনেকৈ কাৰ্যসূচী গ্ৰহণ কৰা নাই। উদাহৰণস্বৰূপে
আমি বিষ্ণু ৰাভাৰ জন্মদিৱস পালন কৰি থাকিছোঁ, পালন কৰি থকা হৈছে, বা তেনেকৈ বিভিন্ন জ্যোতিষ প্ৰসাদ আগৰৱালাৰ কৰ্মজীৱনী পৰ্যালোচনা কৰাৰ বাবে তেওঁৰ জন্মদিৱস বা বিষ্ণু দিৱস, জ্যোতিষ দিৱস এইবিলাক পালন কৰি থকা হৈছে। কিন্তু কামিনী নাৰ্জীৰ ক্ষেত্ৰত বৰ দুখ লগাকৈ আচলতে আমি স্মৰণ কৰাৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। এই সম্পৰ্কে আপুনি নতুন প্ৰজন্মক কি ক'ব বিচাৰে? এই সম্পৰ্কে নতুন প্ৰজন্মই, উদাহৰণস্বৰূপে মোৰ লগত থকা যিসকল শিল্পী আছে, যিসকল কৃষ্টি চৰ্চা কৰি আছে, তেওঁলোকক মই অনুৰোধ জনাব খোজোঁ যে তেওঁলোকে অন্ততঃ এই বিষয়ে ব্যৱস্থা লৈ যাতে তেখেতৰ জীৱন বা তেখেতৰ ব্যক্তিত্বটো আমাৰ মাজত জীয়াই থাকে, তাৰ বাবে তেওঁৰ জন্মদিৱস বা মৃত্যুদিৱস পুৰি এটা অনুষ্ঠান পালন কৰাটো মই বিচাৰোঁ। আৰু ঠিক তেনেকুৱা কৰা হ'লে তেওঁৰ স্মৃতিটো কিছু মানে জীয়াই থকাৰ বাবে এটা অৱদান আগবঢ়োৱা হ'ব আৰু, কাৰণ তেওঁৰ অৱদান আমি এনে মুখে মুখে অল্প কিছু মানে বৰ্ণনা কৰোঁ কওঁ, কিন্তু তেওঁৰ কৰ্মৰা যিখিনি জানিবৰ বাবে, যে কৰ্মশালাই হওক বা তেনেকৈ তেওঁৰ মানে দিৱস এটা পালন কৰিয়েই হওক, তেখেতক মানে তেওঁৰ জীৱনী চৰ্চা কৰাৰ এটা সুযোগ ল'লে আমাৰ নতুন প্ৰজন্মৰ এটা কৰ্তব্য পালন কৰা হ'ব বুলি মই ভাবোঁ।